কৃষ্ণ হে ৰাম ঈশ্বৰ বুলন্তময় পৃথিৱীৰ ভাৰ সংহাৰী মাত্ৰ আৰু যাইব পূৰ্ণ বাৰ এক যেন পাপিষ্ট কালিক দুৰ্ঘোৰ সংসাৰ কেন মতে মোৰ ভক্তে পাৰ হবে আৰু সাক্ষাতে ইষ্ট ঈশ্বৰ জানিবা পূৰ্ণয়ংশে পূৰ্ণ ব্ৰহ্মা কৃষ্ণ ব্যক্ত ভৈলা যদুবংশে পাছে কৃষ্ণ ৰূপে বাক্য কৰি বাজ অৰ্জুনে কহিলন্তৰণ ভূমি মাজে অৰ্জুনে নিমিত্ত ভৈলা লোকৰ উপকাৰ তাক কহি শুনে ভক্তি তৰিও সংসাৰ ৰাম আপোনাৰ মূৰ্তি গীতাই অংশে ব্যক্ত কৰিলা সমৰে কহিলো যত গীতা নাম থৈলা আন অস্ত্ৰে তন্ত্ৰে শাস্ত্ৰে তন্ত্ৰে বেদে নাপাইবে নিশ্চিত কৃষ্ণৰ মুখৰ গীতা সাক্ষাৎ অমৃত কৃষ্ণ কৃষ্ণ ৰাম ঈশ্বৰৰ বেদ বাক্য বুজিতে নাপাৰি আচুক যেন আদি ব্ৰহ্মানুবোধে শংকৰে ঈশ্বৰৰ বিনে বেদ নাযায়ে আন যাম বুলি গীতা শাস্ত্ৰ বেদৰ প্ৰমাণ এৰাম দৃঢ়গ্ৰস্ত দৃঢ় অৰ্থ যেন সুদীক্ষিত শুনিলে তো ধৰ্ম অৰ্থ চতু গৰ্ভ সিদ্ধি গীতা কনিচিয় ৰূপে শৰণৰ নলাগয় শাস্ত্ৰ তাৰ পঢ়িব বিস্তাৰ কৃষ্ণ কৃষ্ণ এই ৰাম সৰ্বশাস্ত্ৰ অৰ্থ মুঠি থৈলা তাৰ সাৰ বাহা ভাগ মানে তাৰ পৰিহাৰ হেনয় প্ৰকাৰে ভৈলা গীতা শাস্ত্ৰখন সংসাৰৰ তৰণি গীতা মুক্তিৰ সপোন যিটো জনে গীতাক শুনয় শুদ্ধ ভাৱে কৃষ্ণ ভক্তে হুৱে যেন সাদি গতি পায় এক শ্লোক অৰ্ধ শ্লোক শুনয় গীতাৰ তথাপিতো যমৰ তাত নাহি অধিকাৰ কৃষ্ণ অৰ্থ কলা জানি শুদ্ধ যুক্তে পঢ়ে পাঠ কৰে তথাপিতো জানিবা হাঁহিটো সংসাৰ কতৰে এতিয়া মই হৈছোঁ কৃষ্ণ ৰামে কজনে পঢ়ে আনে শুনে শ্ৰদ্ধা ভাৱে হৰি তাক তব বন্ত সিটো গতি পায় কৃষ্ণৰ চৰণে যেন গোবিন্দ মিষ্ট কৈ গীতা নাম শুনিয়া পণ্ডিত সংকোচয় মই মূৰ্খমতীত কৰিলো মাষে কৃষ্ণৰ কিন্তু গুৰু চৰণ কৃপালে আশে এৰাম নিচুহুৱা মহন্তৰ কময় আচাৰে হস্তিৰ লাঠুক দেখি সহামাগ পাৰে এৰাম কিন্তু গুৰু কৃষ্ণ সেৱা পাইবল ঈশ্বৰ নিশ্চয় ধ্ৰুৱে বিদ্যা জ্ঞান পাইল মহামহন্তক নমস্কাৰ মূৰ মনে সদা নাচাৰো মনে ৰাতুল চৰণ হেন জানি সবা সদ শুনা সাৱধানে গীতাৰ পদক বিচাৰিব যথা শক্তি মানে
গীতাৰ পদ বিচাৰি যথা শক্তি মানে কৃষ্ণ কৃষ্ণ ক্ষমা কৰি প্ৰাৰ্থনা কৃষ্ণ আপোনাৰ স্বৰ্ণগত অসমবাসী বিশ্ববাসী ৰাইজৰ কাৰণে মই এই গীতা পাঠ পঢ়িবলৈ সকলোৱে শুনিব আকাৰ ঋষিকাৰ ঐকাৰ অনেক ৰকমৰ বহা তোতা হ'ব পাৰে সেই দৈৱকী নন্দন আপোনাৰ চৰণ শতগতি হৈছোঁ শত নমস্কাৰ কৰিছোঁ যেন মোক এই ফুলৰ পৰা মই প্ৰাৰ্থনা কৰি আপোনাৰ হৃদয়ত ৰাখি মই জানে এই ধৰা নামত যেনেকুৱা আহিছোঁ তেনেকুৱা যেন আপোনাক ভক্তি কৰি চলি যাব পাৰোঁ এই মই প্ৰাৰ্থনা কৃষ্ণ কৃষ্ণ অসমবাসী ৰাখি বিশ্ববাসী ৰাখি সকলোকে নমস্কাৰ কৰিছোঁ বহাগ বিহুত এই প্ৰথমৰ পৰা মই গীতা পাঠ কৰিছোঁ আপোনালোকেও পঢ়িব কৃষ্ণ কৃষ্ণ টাটা বাই বাই থেংক ইউ